হাইস্কুলসমূহত শিক্ষক পদত নিযুক্তিৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰা হৈছিল আৰু অৰ্থসম্পন্ন প্ৰাৰ্থীসকলে আবেদন কৰিছিল তাৰপিছত ভেৰিফিকেশ্যন প্ৰক্ৰিয়া যোৱা নৱেম্বৰ মাহত অনুষ্ঠিত হৈ যায় বিভিন্ন জিলাত যিসকলে আবেদন কৰিছিল তেওঁলোকে ইতিমধ্যে নিজৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিছে ইয়াৰ পিছত আহিছে আজি এটি লেটেষ্ট খবৰ আৰু সেই খবৰটো আপোনালোকক দিবলৈ ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ অহা হৈছে আপোনালোকে এই ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে আচাম গোপচাগৰ ডট কৰ অফিচিয়েল ইউটিউব চেনেল ডাইৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যন ফালৰ পৰা যি বিজ্ঞাপন প্ৰকাশ হৈছিল গ্ৰেজুৱেট ছাইন্স আৰু আৰ্টছ টিচাৰ নিযুক্তিৰ বাবে আৰু তাৰ বাবে এতিয়া ওলাইছে এটি নতুন খবৰ ডিষ্ট্ৰিক্ট ৱাইজ তালিকা ওলাইছে জিলা অনুসৰি তালিকা ওলাইছে আৰু তালিকাখন মেৰিট লিষ্ট নহয় কিন্তু মেৰিট লিষ্ট প্ৰস্তুতৰ বাবে এখন তালিকা হয় আৰু জিলা অনুসৰি এই তালিকাখন প্ৰকাশ পাইছে আপোনালোকে দেখিছে স্ক্ৰীণত ডিষ্ট্ৰিক্ট ৱাইজ এপ্ৰুভ লিষ্ট ফৰ প্ৰিপেৰেশ্যন অফ মেৰিট লিষ্ট ফৰ গ্ৰেজুৱেট টিচাৰ্ছ বৰ্তমান এই ছাইটটো কাৰেণ্টলি মেইনটেনছত আছে সেইবাবে বৰ্তমান লা লাইভ অহা নাই ইয়াৰ পিছত পৰৱৰ্তী সময়ত আপোনালোকে চাব পাৰিব মাত্ৰ আপোনালোকে যেতিয়া ৱেবছাইটত যাব এইটো ৱেবছাইট ডাইৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যন ইয়াতে যাব যোৱাৰ পিছত আপোনালোকে ডিষ্ট্ৰিক ৱাইজ এপ্ৰুভ লিষ্ট ফৰ প্ৰিপেৰেশ্যন অফ মেৰিট লিষ্ট ফৰ গ্ৰেজুৱেট টিচাৰ্ছ ইয়াতে ক্লিক কৰিব কৰাৰ পিছত ইয়াতে খোল খাব বৰ্তমান চাইটটো মেইনটেনছত আছে গতিকে এতিয়া অহা নাই ইয়াতে কিন্তু আপোনালোকে যেতিয়া ক্লিক কৰিব তেতিয়া নিশ্চয়কৈ দেখা পাব আৰু এই লিষ্টসমূহত গোটেইখিনি ডিটেইলছ আপোনালোকে পাব আমি এইখন লিষ্ট ডাউনলোড কৰিছিলোঁ সেইখন আপোনালোকক দেখুৱাই দিছোঁ এইখন আপোনালোকে দেখিছে ডিষ্ট্ৰিক্ট ৱাইজ লিষ্ট কামৰূপ ৰুৰেলৰ লিষ্টখন আমি লৈছোঁ ডিষ্ট্ৰিক্ট লেভেল কম্পাইল লিষ্ট ফৰ প্ৰিপেৰেশ্যন অফ মেৰিট লিষ্ট ডিষ্ট্ৰিক্ট কামৰূপ ৰুৰেল ইয়াতে আপোনালোকে দেখিছে এপ্লিকেশ্যন নাম্বাৰ প্ৰথমতে আছে তাৰপিছত এপ্লি এপ্লাইড প'ষ্ট আছে ডিষ্ট্ৰিক্ট আছে এম আই এল কি হয় আপোনালোকৰ সেইটো আছে তাৰপিছত কেণ্ডিডেট নেম ডেট অফ বাৰ্থ জেণ্ডাৰ কেটেগৰী আৰু ষ্টেটাছটো হৈছে যে তেওঁৰ ডিষ্ট্ৰিক্ট যি ভেৰিফিকেশ্যন হৈছিল তাত প্ৰেজেণ্ট আছিল নে নাই ইয়াতে উল্লেখ কৰা আছে ষ্টেটাছত গতিকে এইখিনিয়ে সকলোৰে ডাটা এনেদৰে প্ৰকাশ কৰা হৈছে যে ডিষ্ট্ৰিক্ট ভেৰিফিকেশ্যন প্ৰেজেণ্ট আছিল নে নাই আৰু গোটেইখিনি ডাটা ভেৰিফাই হোৱাৰ পিছত এতিয়া মেৰিট লিষ্ট এই হিচাপেই তেওঁলোকে বনাব যে ইয়াত যদি কিবা আঁসোৱা আছে যে আপোনাৰ নামটো যদি ইয়াতে অহা নাই আপুনি ভেৰিফিকেশ্যন কৰিছিল তেতিয়াহ'লে আপুনি নিশ্চয়কৈ ইয়াত ন'টিছ ওলাব আৰু সেই ন'টিছ ওলোৱাৰ পিছত আপোনালোকে তাত নিজৰ জিলা যিখন জিলাত আপোনালোকে আবেদন কৰিছিল তাত এবাৰ যোগাযোগ কৰিব আপোনাৰ নি নিশ্চয়কৈ নাম আহিব আৰু আমি আশা কৰিব পাৰোঁ যে এই নিযুক্তি প্ৰক্ৰিয়া সোনকালে শেষ হ'ব হিমন্ত বিশ্ব শৰ্মা ডাঙৰে ইতিমধ্যে ঘোষণা কৰিছে যে পোন্ধৰ হাজাৰ শিক্ষক নিযুক্তি দিয়া হ'ব ইয়াৰ মাজতে এই পথখিনিও অন্তৰ্ভুক্ত হওক তাৰ আহাৰ কৰিছোঁ আৰু যি বৰ্তমান কেচ চলি আছে হাইস্কুলৰ যি গ্ৰেছ নন গ্ৰেছৰ মাজত সেই কেচ সোনকালে মীমাংসা হওক আৰু সকলোৱে নিয়াই পাওক আৰু এই আহাৰে ভিডিঅ'টো সামৰিছোঁ সকলোৱে নিযুক্তি সোনকালে হওক আহাৰ আহিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে যদি ভাল পাইছে তেতিয়া লাইক কৰিব শ্বেয়াৰ কৰিবৰ লগতে আমাৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই আহাৰ আহিছোঁ ছাবস্ক্ৰাইব কৰিব ধন্যবাদ জয় অসম